নমস্কাৰ বন্ধুসকল আজি এক্সেলত আমি ড্ৰপডাউন লিষ্ট কেনেকৈ ক্ৰিয়েট কৰে জানো আহক ড্ৰপডাউন লিষ্ট ক্ৰিয়েট কৰিবলৈ হ'লে আমি এটা যিকোনো চেল ছিলেক্ট কৰিব লাগিব ছাপোজ ধৰি লৈছোঁ এই চেলটোত আমি ষ্টেটৰ কিছুমান ড্ৰপডাউন লিষ্ট বনাব লাগে ইয়াতে আমি লিখি লৈছোঁ ষ্টেট ইয়াত আমি ড্ৰপডাউন লিষ্ট বনাব লাগে ষ্টেটসমূহৰ নাম আমি কেনেকৈ কৰিম ড্ৰপডাউন লিষ্ট বনাবলৈ হ'লে প্ৰথম চেলটো ছিলেক্ট কৰিব লাগিব তাৰপাছত যাব লাগিব ডাটাৰ পিছত যাব লাগিব ডাটা ভেলিডেশ্যনত ক্লিক কৰাৰ পিছত যাব লাগিব ডাটা ভেলিডেশ্যন তাৰপাছতে আহিব ইয়াতে কেইবাটাও অপশ্যন এনি ভেলু ইয়াত আমি ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত ছিলেক্ট কৰিব লাগিব লিষ্ট লিষ্টত ছিলেক্ট কৰাৰ পিছত আমি চ'ৰ্চৰ ঘৰটোত লিখি দিব লাগিব যে আমি কোনসমূহ ষ্টেট এই চেলটোত ভৰাব বিচাৰিছোঁ ছাপ'জ আসাম মণিপুৰ মিজোৰাম এক্সেপ্টা কমা দি লিখাৰ পিছত আমি অ'কে মাৰিব লাগিব অ'কেটো ক্লিক কৰাৰ পিছত আমি ইয়াত ড্ৰপডাউন লিষ্ট দেখা পাম ড্ৰপডাউন লিষ্টত এই চিম্বলটো ক্লিক কৰাৰ পিছত আমি যিসমূহ চ'ৰ্চৰ ঘৰ লিখিছিলোঁ ইয়াত আহি যাব ছাপ'জ ইয়াত ধৰি লৈছোঁ লাগে আসাম তাৰপিছত যদি তলৰ ঘৰকেইটাতো আমাৰ প্ৰয়োজন হয় তেতিয়া ইয়াক ক্লিক কৰি এই প্লাছটোত ধৰি টানি দিলেই হ'ল যে আমাক কিমানটা ঘৰত ড্ৰপডাউন লিষ্ট লাগিব তেতিয়া আমি এইকেইটা ঘৰতো ইয়াৰ ষ্টেট চেঞ্জ কৰিব পাৰিম অ'কে থেংক ইউ বন্ধুসকল এনেকুৱা ধৰণৰ ভিডিঅ' যদি আপোনালোকৰ প্ৰয়োজন হয় কমেণ্টত জনাব মই শিকাবলৈ যত্ন কৰিম আৰু যদি চেনেলটো এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকক প্ৰয়োজনীয় বুলি ভাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ